মানকাসৰত অবৈধভাৱে চলিছে 2 শতাধিক ইটাভাটা। অনুমতিবিহীনভাৱে চলিছে বাংলা ইটাভাটা। মানকাসৰৰ জনজীৱন দুৰ্বিহ কৰি তুলি বিভিন্ন অঞ্চলত প্ৰতিষ্ঠা হৈছে হহ ইটাভাটা। কিন্তু বেছিভাগ ইটাভাটাৰে নাই কোনো অনুমতিপত্ৰ। আনকি বাংলা ইটাভাটাৰ কেইবাটাও ইটাভাটা প্ৰশাসনৰ কোনো অনুমতি নোহোৱাকৈ চলি থকাৰ বৃহৎ অভিযোগ উঠিছে। আনকি এই অবৈধ ইটাভাটাসমূহত শিশু শ্ৰমিক নিয়োগ কৰাৰো পৰ্যাপ্ত তথ্য আছে এনপি নিউজৰ হাতত। মন কৰিবলগীয়া আছে জিলাখনৰ বিশেষকৈ মানকাসৰ ৰাজচক্ৰৰ অন্তৰ্গত এলেকাত আছে 2 শতাধিক অবৈধ বাংলা ইটাভাটা। অসাধু ব্যৱসায়ীয়ে এই ইটাভাটাসমূহেৰে পৰিৱেশ প্ৰদূষণ কৰাৰ লগতে লেখচুক নোপোৱা বাহনেৰে ইটাভাটাৰ বাবে প্ৰয়োজনীয় মাটি আৰু দিনে নিশাই ইটা কঢ়িয়াই নিয়াৰ ফলত ক্লেদাক্ত হৈ পৰিছে মানকাসৰ বাসীৰ জনজীৱন। নিশ্চয় জানে যে আমাৰ জিলাখনত অকল ইট ভাটা বুলি নহয়, কাজু মিল আৰু বিভিন্ন প্ৰকাৰৰ ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰি গঢ় দিব চেষ্টা কৰাটোক আমি ভাল পাইছোঁ। কিন্তু আমি আপোনালোকৰ মিডিয়াৰ যোগেদি ক'ব বিচাৰিছোঁ যে আমাৰ জিলাত কিমানটা মানে বৈধভাৱে চৰকাৰী নথিপত্ৰ পোৱাকে কেইটা মিল গড়ি উঠিছে, এইটো ইয়াতে এটা সন্দেহৰ বিষয় হৈ পৰিছে। 1, 2 নম্বৰ হৈছে আজি কম পইচা খৰচ কৰি কম পইচাত লেবাৰ পোৱাকে তেওঁলোকে সৰু সৰু ল'ৰা ছোৱালীক তেওঁলোকে ইনস্পাইৰেশ্যন কৰিছে, শ্ৰম তেওঁলোকৰ কিনিছে অলপ পইচাত আৰু অধিক টকা মুনাফা অৰ্জন কৰাৰ উদ্দেশ্য তেওঁলোকৰ। তো এই ক্ষেত্ৰত আমি আপোনালোকৰ মিডিয়াৰ যোগেদি গৰিহণা দিছোঁ এই মিল মালিকসকলক, আৰু লগতে লোকেল প্ৰশাসনক আমি এপিল কৰিছোঁ এই ক্ষেত্ৰত প্ৰশাসনে ইনস্পাইৰেশ্যন কৰিব লাগে, এৱাৰনেছ কৰিব লাগে, আৰু লগতে দোষীসকলক দৃষ্টান্তমূলক শাস্তিৰ ব্যৱস্থা কৰিব লাগিব। কাৰণ যিবিলাকে এই সৰু সৰু ল'ৰা ছোৱালীসকলক মানে শ্ৰম কৰি সহজতে পইচা ইনকাম কৰাৰ যি ৰাস্তা, সেই ৰাস্তাটো দেখুৱাই দিয়াৰ চেষ্টা কৰাটো আৰু মুনাফা অৰ্জন কৰাৰ চেষ্টা যিবিলাক মালিকে কৰি আছে, এই মালিকসকলক দৃষ্টান্তমূলক শাস্তিৰ ব্যৱস্থা কৰিব লাগে। অন্যথাই আমাৰ এই জিলাখনৰ মানে যিটো আমাৰ মেৰুদণ্ড, আমাৰ যিটো নেক্সট প্ৰজন্ম, এই নেক্সট প্ৰজন্মটো ভাগি পৰিব আৰু শিক্ষা দীক্ষা নোহোৱা হ'ব আৰু আমাৰ অঞ্চল বেকৱাৰ্ডৰ পৰা আৰু বেকৱাৰ্ডলৈ গুচি যাব। গতিকে আমি এপিল কৰিছোঁ প্ৰশাসনে এই ক্ষেত্ৰত নজৰ দিব লাগে। ইফালে এনভি নিউজৰ ধাৰাবাহিক বাতৰিৰ পাছত মানকাসৰ ৰাজচক্ৰ বিষয়াই শীঘ্ৰে অবৈধ ইটাভাটাৰ বিৰুদ্ধে আইনগত ব্যৱস্থা লোৱাৰ হুংকাৰ দিছে। ইতিমধ্যে আমি সৰজমিন তদন্ত কৰিছোঁ, বিশেষকৈ কেইটামান অঞ্চল যিহেতু বাঘাপাৰা, বেঙেৰভিটা, কোচনিমেৰা, এই অঞ্চলকেইটাত বহুতো অবৈধ ইটাভাটা গঢ়ি তোলা আমাৰ দৃষ্টিগোচৰ হৈছে আৰু ইতিমধ্যে আমি ফিল্ড লেভেলৰ জৰীপ কৰিছোঁ। জৰীপৰ ৰিপৰ্ট আমি ইতিমধ্যে পাইছোঁ, প্ৰায় 200টাতকৈ অধিক অবৈধ ইটাভাটা আমাৰ দৃষ্টিগোচৰ হৈছে আৰু গোটেই বিষয়টো জিলা আয়ুক্ত মহোদয়ক অৱগত কৰা হৈছে আৰু জিলা আয়ুক্ত মহোদয়ৰ নিৰ্দেশমৰ্মে অতি সোনকালে এই ইটাভাটাসমূহক আইনগতভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। একেলগে শিশু শ্ৰমিক যিহেতু যিবিলাক ইটাভাটা গঢ়ি তুলিছে তাত যিসকল শিশু শ্ৰমিক হৈছে সেই অঞ্চলত সজাগতামূলক সভাৰ বাবে আমি অহা দেওবাৰে বিশেষকৈ বেঙেৰভিটা আৰু বাঘাপাৰা অঞ্চলত সজাগতা সভাৰ আয়োজন কৰিছোঁ। তাত আমাৰ লেবাৰ ইন্সপেক্টৰ থাকিব আৰু যিসকল স্থানীয় যি নিকায় পঞ্চায়তৰ বিষয়ববীয়াসকলৰ উপস্থিত মই নিজে থাকি আৰু আমাৰ বিডিঅ' ডাঙৰীয়া উপস্থিত থাকিব, আমি সজাগতামূলক সভা কৰিম আৰু তাৰপিছতো যদি এনে শিশু শ্ৰমিক সেইসকল ইটাভাটাত যদি আমাৰ দৃষ্টিগোচৰ হয় বা আমি ধৰা পেলাওঁ তেন্তে নিশ্চিতভাৱে আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু শিশু যিসকল শ্ৰমিক আছে তেওঁলোকৰ ঘৰত অথবা আমাৰ যি ৰিহেব চেণ্টাৰ আছে আমি তালৈ প্ৰেৰণ কৰিম। ৰাজহ চক্ৰ বিষয়ৰ এই ঘোষণাৰ পাছতেই মানকাসৰ বাসীয়ে ধন্যবাদ জনাইছে বিষয়াগৰাকীক। মানকাসৰ পৰা ফৰিদুল ইছলাম, এনভি নিউজ।
এন বি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।